हेलो एवरीवन अस्सलामु अलैकुम नमस्कार मैं सपनम मोर चेनेल सपनम किचन एंड ब्लग्स आपलोक पुनरबार स्वागतम जानाइছো आज मैं बनाब लैसो नाबाबी चिकेन तार कारणे मैं लैसो एया 1 केजी चिकेन और चिकेन खिनि धुई मैं टानके पानी सेकी लैसो और इतना दिसो एया हालधि 1 चामच दिसो हालधि और इतना दिसो मैं अलपमान निमख इतना मैं এইখিনি ধুনিয়াকে হানি পেলাই মই এইখিনি ফ্ৰাই কৰি লম এখন কেৰাহীতে মই দিছোঁ ৰিফাইন এতিয়া মই ইয়াত তেলখিনি গৰম হৈ গ'ল মই চিকেনটো দি পেলাই ফ্ৰাই কৰি ল'ম এখন বেলেগ নন ষ্টিক টাৱা পাতিছোঁ ইয়াতে মই দিছোঁ অলপমান মিঠাতেল তেল মোৰ গৰম হৈ গ'ল ইয়াতে দিছোঁ মই কেইটামান গোটা জিৰা আৰু এই 4টা দিছোঁ কেঁচা জলকীয়া এয়া দিছোঁ আদা ৰচুন পিঁয়াজ এইখিনি মই এয়া গোটাকৈ এনেকৈ ধৰণে দি দিছোঁ এই কেইটামান দিছোঁ এয়া গোটা জালুক আৰু এই কেইটুকুৰামান দিছোঁ দালচেনি और ये बाटिटोत मैं मगजू पुस्तदाना और काजू मैं ये 1 घंटामान তিয়াই थैसिलो एतिया एखिनि मैं तात तेलत दी एखिनि यात दी दिसु यात और एकटामान दिसु तेजपात और एतिया दिसु याते दुटा डाঙर दुटा बिलाही काटि दिसु एतिया मैं एखिनि धुनियाके बिलाहीखिनि गलिबले दिम मसलाखिनि मैं गैसर पर नमाই আনিছো और अलप देरि ठंडा होबले दिम এয়া মোৰ মছলাখিনি ঠাণ্ডা হৈ গ'ল এতিয়া মই এয়া মিক্সিৰ জাৰত এইখিনি ভৰাই দিছোঁ আৰু এইখিনি এতিয়া গ্ৰাইণ্ড কৰি ল'ম এয়া মোৰ পেষ্ট ৰেডি হৈ গ'ল এয়া দেখিছেনে একদম স্মুথ পেষ্ট ৰেডি হৈছে আৰু এতিয়া স্মুথ পেষ্টটো মই যিখন কেৰাহীত চিকেনখিনি ফ্ৰাই কৰিছিলোঁ সেই কেৰাহীখনতে মই এতিয়া এইখিনি ইয়াত দি দিম আৰু বেলেগে মই তেল লোৱা নাই এতিয়া এই মছলাখিনিতে মই দিছোঁ কিচেনৰ ফ্ৰেছ টমেটো কেটচাপ और गैस तो मैं एकदम लो फ्लेम कर थैसो और मैं लाहे लाहे लৰাই आছো নহলে তলত ধৰি যাব और फ्लेवरर কাৰণে দিছো মই অকনমান বিৰিয়ানী মছলা আৰু এয়া 1 চামুচ দিছো চিকেন মছলা এয়া দিছো ধনিয়া পাউডাৰ এয়া দিছো জিৰা পাউডাৰ 1 চামুচ দিছো নিমখ কাশ্মীৰী ৰেড চিলি পাউডাৰ ইয়াত মই হালধি ব্যৱহাৰ কৰা নাই চিকেন কিনি ভাজতে যি হালধি দিছিলো সেইখিনিয়ে এতিয়া দিছো ইয়াত আমুলৰ ফ্ৰেছ ক্ৰীম এতিয়া গেছটো বঢ়াই দি মই ধুনীয়াকৈ মিলাই লৈছো মছলাখিনি এতিয়া মই ইয়াতে চিকেনখিনি দি দিম और मिक्सी बाटिटो गुली पेले अलप पानी दी पेले याते पानी अलपो दी दिसु एया फ्राई কৰি থোৱা চিকেনখিনি দি দিছো ইয়াতে এতিয়া মই ধুনীয়াকৈ এতিয়া অকণমান মই পানী দি এই চিকেনখিনি মই ভিজিব দিছো এতিয়া মই লিডখন লগাই দিম আৰু টেষ্টটো আৰু অলপ ভাল হ'বলৈ মই দিছো ইয়াত 1 চামুচ চেনি এয়া মোৰ চিকেন ৰেডি হৈ গ'ল নাবাবি চিকেন আৰু এতিয়া মই ওপৰতে এডখৰ দিছো বাটাৰ এয়া মোৰ নাবাবি চিকেন ৰেডি হৈ গ'ল কোনে কোনে মোৰ ৰেচিপিটো চাই ভাল পাইছে প্লিজ জলদি জলদি শেয়াৰ কৰি দিয়ক লাইক কৰি দিয়ক আৰু কমেন্ট কৰি দিয়ক আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ক কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিলে আহিব লগা নতুন ভিডিঅ'বোৰ আপোনালোকে নটিফিকেশ্যন আগতীয়াকৈ পাই যাব মই সবদমে আজিলে তেতিয়ালে আহিছো পুনৰ আকৌ এটা নতুন ৰেচিপি লৈ আহিম বাই বাই